নমস্কাৰ সকলো বন্ধুলৈ প্ৰয়াস মেগাজিনৰ তৰফৰ পৰা অভিনন্দন জনাইছোঁ, স্বাগতম জনাইছোঁ। আৰু আজি প্ৰথমবাৰৰ বাবে মই প্ৰয়াস মেগাজিন পেজটোৰ পৰা লাইভ আহিছোঁ আৰু তেখেতলোকে ক'লে যে প্ৰয়াসৰ পৰা মই এটা ফেচবুক লাইভ আহিব লাগে। চ' তেখেতলোকৰ অনুৰোধটো ৰক্ষা কৰি মই আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু এইখিনিতে প্ৰয়াস মেগাজিনৰ এডিটৰ অনুস্মিতা গগৈ, চিফ এডিটৰ বিচিত্ৰ বিকাশ দত্ত, এছিষ্টেণ্ট এডিটৰ ৰিম্পী ৰাণী বৰুৱাক ধন্যবাদ জনাইছোঁ। আচলতে প্ৰয়াস হৈছে এখন অনলাইন মেগাজিন। মই যিমানখিনি দেখিছোঁ তেখেতলোকে বহু সুন্দৰ সুন্দৰ কাম কৰি আছে এতিয়া। আৰু আপোনালোকেও যদি এই প্ৰয়াস মেগাজিনৰ লগত জড়িত হ'ব বিচাৰে, আপোনালোকৰ গল্প, আপোনালোকে লিখা কবিতা যদি প্ৰয়াস মেগাজিনত আপোনালোকে দিব বিচাৰে, তেতিয়াহ'লে দিব পাৰিব। আৰু তাৰ কাৰণে তেখেতলোকৰ আৰু প্ৰয়াস মেগাজিনখন চাবৰ কাৰণে তেখেতলোকৰ ৱেবছাইটটো হৈছে www.prayasmagazine.blogspot.com www.prayasmagazine.blogspot.com। গতিকে আপোনালোকে যদি আপোনালোকৰ কবিতা আছে, যদি সাৰ্থৰ কোনোবাই কবিতা লিখে, কোনোবাই গল্প লিখে, তো তেখেতলোকৰ জৰিয়তে আপোনালোকে প্ৰকাশ কৰিব পাৰে। আৰু আজি আপোনালোকৰ মাজলৈ আহিছোঁ, আপোনালোকক লগ পাম। হেল্ল' পাৰ্থজিৎ হীৰা, মই ভালে আছোঁ, তোমাৰ কি খবৰ? সুজিত গগৈ হাই। প্ৰথম কথা হৈছে কি, সকলোৱে পূজা কেনেকুৱা গ'ল? দেৱালী গ'ল সিদিনা। আশা কৰোঁ সকলোৱে দেৱালীত সকলোৱে বৰ ধুনীয়াকৈ এনজয় কৰিলে। আৰু দেৱালীৰ পোহৰৰ দৰে সকলোৰে জীৱনবোৰ পোহৰ হৈ উঠক, আনন্দৰ হৈ উঠক, তাৰে কামনা কৰিছোঁ। মনোৰঞ্জন ডেকা হাই দাদা, হেল্ল'। আজি আপোনালোকে পোনপটীয়াকৈ কথা পাতিব পাৰিব। এনেও কেতিয়াবা মাজে মাজে লাইভ আহোঁ, তথাপি আজি প্ৰয়াস মেগাজিনৰ ফালৰ পৰা আহিছোঁ আপোনালোকক লগ পাবলৈ। বৰ্ণালী বৰবৰুৱা ইজ ৱাচিং, থেংক ইউ। আৰু কোন কোন আছে সোনকালে আহিলে ভাল লাগিব। ৰিম্পী নেওগ ৱাচিং, অনুস্মিতা গগৈ ৱাচিং, ৰূপজ্যোতি হাজৰিকা ৱাচিং। অ'কে, পাৰ্থ বৰা হেল্ল' হাই। আচ্ছা, কেইদিনমানৰ আগতে, আজি প্ৰায় এসপ্তাহমানৰ আগতে মই এটি চাহ জনগোষ্ঠীয় গীত ভিডিঅ' ৰিলিজ কৰিলোঁ। আৰু এতিয়ালৈকে প্ৰায় লাখ পাৰ হৈ গৈছে ভিউৱাৰ্ছ। গতিকে সমূহ অসমবাসীলৈ মই ধন্যবাদ জনাইছোঁ এই গীতটি, এই ভিডিঅ'টি আপোনালোকে আদৰি লোৱাৰ বাবে। চাও চুং লেংফা ৰুচাও, গান এটা গোৱা। নিশ্চয় গাম। মনোৰঞ্জন ডেকা দাদা, আপোনাৰ চেল্ফি লিলেৰ গানটো বহুত ভাল লাগিল, লগতে এবাৰ শুনাই দিব নেকি? নিশ্চয়। মই কৈছোঁ যে আজি কেইদিনমানৰ আগতে ৰিলিজ কৰিছোঁ গীতটি, আপোনালোকে আদৰি লৈছে, গতিকে ভাল লাগিছে, নিশ্চয় গুণগুণাই দিম। আৰু মোৰ আৱাজটো, মোৰ মাতটো ভালকৈ শুনা পাইছে নাই বাৰু আপোনালোকে? মই মানে হেডফোন লগাই লোৱা নাই, যদি ভালকৈ শুনা পোৱা নাযায় মই হেডফোন লগাই ল'ব লাগিব। কোনোবাই ভালকৈ শুনিছোঁ বুলি দি দিলে হ'ল, তেতিয়া মোৰ সুবিধা হ'ব কথা পাতিবলৈ। ৰূপজ্যোতি হাজৰিকা, মনটো এটা ধুনীয়া লাগিছে, থেংক ইউ ৰূপজ্যোতি। অ'কে পাৰ্থ, শুনিছা ন? অ'কে, চেল্ফিটো অকণমান গুণগুণাই দিছোঁ।
সেলফি লেলে রে লেলে রে লেলে রে সেলফি তোরা ঠোরালে সেলফি লেলে রে লেলে রে লেলে রে সেলফি তোরা ঠোরালে মিলি জুলি রে তিনা মিনা जीना की जीना मोबाइल बिना थोड़ा चांस लेके थोड़ा डांस मार ले थोड़ा चांस लेके थोड़ा डांस मार ले मेला के भीड़ में टिंका चिका रे सेल्फी ले ले रे ले ले रे ले ले रे सेल्फी थोड़ा थोड़ा ले धन्यवाद কবিতা সেতিয়া হাই মন্টুদা হাউ আৰ ইউ আই এম ফাইন আপোনাক হয় মোক বহুত নম্বৰত তোমাকো বহুত নম্বৰত দেখিলো ওকে ধন্যবাদ বন্দীপ মোৰ খবৰ ভাল তোমাৰ কি খবৰ পাৰ্থ বৰা awesome thank you অংকিতা কাশ্যপ মোৰ খবৰ ভাল তোমাৰ কি খবৰ প্ৰাঞ্জল অসমীয়া মজা thank you কাঞ্চিকা ইয়ান awesome thank you বিকাশ বড়লৈ ঋতুৰাজ বুঢ়া গোহাঁই ভাল লাগিল ধন্যবাদ অংকিতা মোৰ খবৰ ভাল অৰ্কিতা মোৰ খবৰ ভাল তোমাৰ কি খবৰ কাবেৰী চেগিয়া থেংক ইউ মন পৰখ ধন্যবাদ মন পৰখ বিষ্ণুপ্ৰিয়া দাদা জোনাক নিশা জোনাক নিশা one of the my favorite song আৰু পাৰ্থ প্ৰতিম ৰাজপুত কি খবৰ বহুত বছৰ মূৰত দেখিলো মোৰ খবৰ ভাল তোমাৰ কি খবৰ জীৱন মাধুৰী নেউক মন দুটা সেলফি লব নেকি আমাৰ কথা শিওৰ জীৱন মাধুৰী লগ পালে লৈ লম আমি দীপশিকা গগৈ ভাল লাগিল থ্যাংক ইউ বনশ্ৰী গগৈ মোৰ খবৰ ভাল ওকে সকলোকে ধন্যবাদ জনাইছো অমিত নেৱাৰ মনোৰঞ্জন ডেকা বন্দীপ মাধুৰ্য গগৈ মন যায় গানটো এবাৰ গুণগুণাই দিব নেকি মন যায় গাই দিম অলপ পাছত ময়ূৰ্ষী চক্ৰৱৰ্তী হাউ আৰ ইউ আই এম ফাইন সেলফি লেৰে সংটো বহুত ভাল লাগে ধন্যবাদ আপোনালোকে ধুনীয়াকৈ আদৰি লৈছে আৰু মই প্ৰথমবাৰৰ বাবে চাহ জনগোষ্ঠীয় গীত গাইছোঁ আৰু এইখিনিতে মই ধন্যবাদ জনাব লাগিব এই গীতটি স্ৰষ্টা লেখৰাজ নন্দ তেখেতৰ কাৰণে আজি আপোনালোকৰ ভাল পোৱা এই গীতটি মই গাবলৈ পালোঁ লেখৰাজ দাক বহুত বহুত ধন্যবাদ আৰু মিউজিক কৰিছে আমাৰ মৰমৰ সকলো উজ্জ্বল দা গতিকে উজ্জ্বল দাক ধন্যবাদ জনাইছোঁ মিক্স মাষ্টাৰ কৰিছে দিগন্ত বৰদলৈ দিগন্ত দাক ধন্যবাদ জনাইছোঁ আৰু ভিডিঅ'টোৰ লগত জড়িত ভিডিঅ'টো কোৰিঅ'গ্ৰাফ কৰিছে ডাইৰেকশ্যন কৰিছে শচীন মোৰ ভাইটি বৰ ধুনীয়াকৈ কৰে সি বৰ ধুনীয়া কৰিছে যিমান পাৰে সি ধুনীয়া কৰিবলৈ চেষ্টা কৰিছে গতিকে শচীনক ধন্যবাদ জনাইছোঁ আৰু সেলফি লেলেৰে ভিডিঅ'টোৰ লগত জড়িত লনেশ্ৰী দেৱাশ্ৰুতি মাইনা হোল টিম সকলো ডান্সাৰসকলে বহুত কষ্ট কৰিছে গতিকে সকলোকে ধন্যবাদ জনাইছোঁ আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব লিংকটো যিমান পাৰে শ্বেয়াৰ কৰিব মই বিচাৰোঁ যে সকলো অসমবাসীয়ে মোৰ এটা এই নতুন গীতটি শুনক গতিকে আৰু তাৰ কাৰণে আপোনালোকে মোক সহায় কৰিব লাগিব আপোনালোকৰ মৰম আপোনালোকৰ সাপোৰ্ট লাগিব গতিকে আপোনালোকে শ্বেয়াৰ কৰিব ভাল লাগিব জোনাক নিশা বসন্ত কুমাৰ ঠিক আছে মই গাই দিম জোনাক নিশাটো সিমিৰাণী ভাল লাগিল গানটো থ্যাংক ইউ চন্দন কি খবৰ ওয়াচিং শ্যামল জ্যোতি টুকুৰা গানটো অলপ গুণগুণাই দিয়ক ওকে আৰু এটা মন দুটা ওকে
চেল্ফি লেলে ঠিক আছে মই জোনাক নিশাটো অকণমান গাই দিছোঁ আৰু জোনাক নিশা গানটো মোৰ বন্ধু এজনে কবিতা লিখিছিলে বেদান্ত ভাৰ্গৱ আৰু তাকে মই সুৰ কৰিছোঁ মাৰ্ক এলভিনে ধুনীয়াকৈ মিউজিক কৰিছে আৰু মোৰ ভাইটি সীমানিলে বৰ ধুনীয়াকৈ ভিডিঅ'টো কৰিছে আৰু আপোনালোকে চাব যিসকলে নাই চোৱা মই অকণ গুণগুণাই দিছোঁ জোনাক নিশা ভাল লগা তোমাৰ সতে কথা পতা সপোন ভঙা সপোন ৰচা দুয়োৰে সপোন সঁচা হোৱা জোনাক নিশা ভাল লগা তোমাৰ সতে কথা পতা সপোন ভঙা সপোন ৰচা দুয়োৰে সপোন সঁচা হোৱা মন মোৰ উৰি গুচি যায় পলকতে তোমাৰে কাষে পায় প্ৰিয়া অ মোৰ প্ৰিয়া এবাৰ ভাল পাওঁ বুলি কোৱানা প্ৰিয়া মোৰ প্ৰিয়া এবাৰ ভাল পাওঁ বুলি কোৱানা ধন্যবাদ বন্দিতা হালৈ হেপী দেৱালী চেম টু ইউ দেৱালী গ'লে তথাপিও পাৰ্থপ্ৰতিম ৰাজপুত মই গোলাঘাটৰ ৰাজগড়ত একেলগে আছিলোঁ অ'কে থেংক ইউ ধন্যবাদ সকলোকে মন পৰশ নামটো সুধিলে তুমি প্লিজ অ'কে মন পৰশ মই গাই দিম পাৰ্থজিত হীৰা মনদুদা আপোনাৰ হোৱাটছএপত কিবা এটা দিম শুনি চাবচোন অ'কে ৰাহুল ৰাভা গানটো শুনি বহুত ভাল লাগিল ধন্যবাদ ৰাহুল মনোৰঞ্জন ডেকা দাদা আপোনাৰ জাপেদিম দিচাঙত শুনাই দিব নেকি নিশ্চয় শুনাম যিহেতু জাপেদিম দিচাঙৰ পৰা আপোনালোকে মোক চিনি পাইছে আৰু অসমবাসী ৰাইজৰ মৰম পাবলৈ মই সক্ষম হৈছোঁ নিশ্চয় শুনাম প্ৰীতিৰেখা গগৈ আপোনাক চাবলৈ কালিৰ পৰা ৰৈ আছোঁ মনটো বহুত ভাল লাগে আপোনাক আৰু আপোনাৰ গান ধন্যবাদ প্ৰীতিৰেখা গগৈ আচলতে আপোনালোকৰ মৰম আপোনালোকৰ ইমানখিনি সাহসৰ বাবেই আমি আগবাঢ়ি যাবলৈ সক্ষম হৈছোঁ গতিকে ধন্যবাদ জনাইছোঁ ৰূপজ্যোতিও নাজিতৰা গাই দিম লাচিত মালিক চেল্ফি লেৰে গানটো ভাল লাগিল ধন্যবাদ বিবেক ৱাচিং অসীমজ্যোতি ৱাচিং পংকজ পাউল মজা গাইছা ধন্যবাদ আচ্ছা ধন্যবাদ জনাইছোঁ অনুৰোধ কৰা গান গাই দিছোঁ মই অলপ আগত চৰি নেটৱৰ্কটো অকণমান ডিষ্টাৰ্ব দিছে জিঅ' আজিকালি ভৰসা কৰিব নোৱাৰি টুকুৰা টুকুৰে ভাঙিলা কলিজা নুবুজিলা মৰম মানে কি দুচকুতে সপোন কিয় সিঁচিছিলা সঁচা মৰম নাছিলে যদি ঠুনুকাহিয়া মোৰ গছকি ফেনেকি যাবলৈ ওলালা সকলো পাহৰি বুকুতে বিৰহৰ গনি জ্বলাই মোৰ বুকুতে বিৰহৰ গনি ধন্যবাদ
পাৰ্থ বৰা দাদা আপোনাৰ এলবামবোৰ ভাল লাগে ধন্যবাদ পাৰ্থ বৰা লাচিত মালিক বহুত ভাল লাগিছে মন দুটা ধন্যবাদ বিবেক মন্দা সেলফি লাগে সেলফি এবাৰ গাই দিলো তথাপি গাই দিম পাছত আকৌ সেলফি লে ৰে থ্যাংক ইউ পুলিন ওয়াচিং মনে মোৰ আজি ওকে পুলিন গাই দিম মনে মোৰ আজি মোৰ ভাল লগা এটি গীত প্ৰাঞ্জল বৰা নাইস সং থ্যাংক ইউ কবিতা your voice is so sweet I like your every song thank you কবিতা সীমাৰাণী ভাল লাগিল মধুদা ধন্যবাদ নিতুল ধন্যবাদ জাপেদি মিছামত গাই দিম জীবন বৰা হেল্ল' থ্যাংক ইউ জীবন মাধুৰী প্ৰিয়ংকা শিৱম ৱাচিং উজ্জ্বল প্ৰতিম থ্যাংক ইউ প্ৰিয়ংকা সঁচাকৈ ৰৈ আছিলো দেই ধন্যবাদ ৰৈ থকাৰ কাৰণে খনিক উদ্দীপ্ত আমাৰ মৰম সদায় আপোনাৰ লগত উদ্দীপ্তা ধন্যবাদ উদ্দীপ্তা প্ৰিয়ংকা শিৱম জাপেটিম দিচাঙত গাই আছো ধন্যবাদ সকলোকে ধন্যবাদ জনাইছো আপোনালোকে চাই আছে আৰু লগতে পুনৰবাৰ প্ৰয়াস মেগাজিনৰ লগত জড়িত সকলোলৈ ধন্যবাদ জনাইছো আকৌ পুনৰবাৰ কৈছো আপোনালোকে প্ৰয়াস মেগাজিনত আপোনালোকে যদি নিজৰ ভাৱ বিনিময় কৰিব বিচাৰে আপোনালোকে যে কবিতা লিখে বা পদ্য গল্প যিয়ে নিলিখক তেখেতলোকৰ লগত আপোনালোকে তেখেতলোকৰ মেগাজিনত কবিতা বা গল্প আপোনালোকে দিব পাৰে লোহিত গগৈ দাদা মই কাজিৰঙাৰ হয় যোৱাবাৰ আহিছিল যে ভাল লাগিল ধন্যবাদ লোহিত ৰকে মৰং ধন্যবাদ মানৱজ্যোতি সোণোৱাল থ্যাংক ইউ কাবেৰী শইকীয়া আপোনাৰ গানবোৰ সঁচাই বহুত ভাল লাগে ধন্যবাদ আচলতে কমেণ্টবিলাক পঢ়িব নোৱাৰো বেছিকৈ গতিকে মই সেইকাৰণে আজি কমেণ্টবিলাক চাই আছো আৰু মোৰ বন্ধুসকলে কেতিয়াবা বেয়া পাই যায় গতিকে বেয়া নাপাব কেতিয়াবা সকলোৰে কমেণ্টছবিলাক পঢ়িব নোৱাৰো তাৰ বাবে দুখিত পাৰ্থ আজি লাইভ পাই ভালে ধন্যবাদ নামটো সুধিলে মন পৰক গাই দিছো নামটো সুধিলে নামটো সুধিলে গানটো মোৰ গগনা গগনা আপোনালোকে নিশ্চয় গগনা নামৰ এখন মোৰ শ্ৰব্য কেছেট আছে যোনখন কেছেটত মোৰ সকলোখিনি গান উপলব্ধ হৈছিলে সেই গগনা কেছেটতে মই এই গীতটি কৰিছিলোঁ ইউসুফ glad to see you live thank you ইউসুফ নামটো সুধিলে বেয়া পাবা নেকি মই নিজৰ গাঁওখনক আৰু মোৰ নিজৰ কিছুমান অনুভূতিলৈ এই গীতটি কৰিছিলোঁ গীতটি গাই শুনাইছো আৰু এই গীতটি মোৰ লগত গাইছে মোৰ ভণ্টি পাৰিজাত মাইনুৱে গাইছে তাই গান গাবলৈ শিকিছে অকণ গুণগুণাই দিছে নামটো সুধিলে তুমি বেয়া পাবা নেকি ঠিকনা দি যাবা মৰম আছে যদি নামটো সুধিলে তুমি বেয়া পাবা নেকি ঠিকনা দি যাবা মৰম আছে যদি থ্যাংক ইউ বেদান্ত যদি দিয়া ঠিকনা ওলাম গৈ তোমাৰ ঘৰ দুৱাৰ খুলি ৰাখিবা তুমি হৃদয়ত ওই জান মোৰ জান ওই জান মোৰ জান আৰু এই গীতটিতে মোৰ নিজৰ জেগাডোখৰ মোৰ গাঁওখনৰ নাম ভৰাইছো মই এনেকে
তোমাকে বিচাৰো সদায় কাষতে তোমাকে বিচাৰো দুবাহুৰ মাজতে দিবনে নিদিয়ে তোমাৰ বোপাই দুখীয়াৰ ঘৰৰে বোৱাৰী হ'বলে নহয় যে মই চহৰৰ নহওঁ যে ধনী ঘৰৰ খেতি কৰা ল'ৰা যে মই তিতাবৰৰ গান গোৱা ল'ৰা যে মই মাধৱপুৰৰ। ধন্যবাদ। নাজি তৰা ঠিক আছে গাই দিছো। নাজি তৰা ভাল নালাগে কাকো দেখোন তোকে দেখাৰ পৰা নাজি তৰা ভাল নালাগে কাকো দেখোন তোকে দেখাৰ পৰা নাজি তৰা তোৰে প্ৰেমত পৰি জানো হলো আধা মৰা মাতে তোৰ ৰঙা গালে বগাকৈ কলা ফুলে মাতে তোৰ ৰঙা গালে বগাকৈ কলা ফুলে লাহিকৈ কঁকাল ভাঙি কিয়নো তই কৰিছ মোক পগলা নাজি তৰা ভাল নালাগে কাকো দেখোন তোকে দেখাৰ পৰা পালুং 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 পুঠি কাৱৈ পালুং জাকৈ মাৰি মাৰি খালৈ ভৰাই থলো। থেংক ইউ। বিদ্যুৎ শইকীয়া ভাল লাগিছে মনটোতে ধন্যবাদ। সৌৰভ ৰাজ কোঁৱৰ মজা থেংক ইউ। বেদান্ত ভাৰ্গৱ ভাঙি যোৱা সপোন দি ভাঙি যোৱা সপোন দি বেদান্তই মই আৰু এটি গীত নতুন গীত কৰি আছো ভাঙি যোৱা সপোন দি বুলি এইটো বেদান্তই কবিতা লিখিছে মই সুৰ কৰিছো এতিয়া গাই নুশুনাও এইটো স্পেচিয়েলি আপোনালোকৰ বাবে অতি শীঘ্ৰেই আপোনালোকলৈ এই গীতটিও আগবঢ়াম। বিদ্যুৎ শইকীয়া আপোনাৰ স্মাইলটো বঢ়িয়া লাগে ধন্যবাদ বিদ্যুৎ। অসীমজ্যোতি বৰুৱা নমস্কাৰ। জোনাক নিশা ভাল লগা জোনাক নিশা ভাল লগা মই এবাৰ গাই দিলোঁ ঠিক আছে। আন এটি গান মই গাই দিছোঁ পুলিনে অনুৰোধ কৰিছিল অথনি আৰু মোৰ ভাল লগা গীত এটি মনে মোৰ আজি আৰু এই গীতটি মোৰ বন্ধু তৰুণ তন্ময় মিউজিক কৰিছে তৰুণ তন্ময় সুৰ মই লিখিছোঁ নাজানো কিমানখিনি পাৰিছোঁ আপোনালোকক যিমান পাৰোঁ ধুনীয়া ধুনীয়া উপহাৰ দিবলৈ মই চেষ্টা কৰি আহিছোঁ সদায় তাৰ মাজতে কেতিয়াবা বহুখিনি ভুল হৈ গৈছে আশা কৰোঁ আপোনালোকে অনুৰাগী হিচাপে ভুলখিনি শুধৰাই ল'ব আৰু সদায় অনুপ্ৰেৰণা যোগাব আৰু পজিটিভলি কিছুমান কথা ক'লে নিশ্চয় ভাল লাগিব। এই গীতটি গাই শুনাইছোঁ মনে মোৰ আজি বিচাৰে লডালি বাৰে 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 তোমাৰে মোৰে ধেমালি মনে মোৰ আজি বিচাৰে লডালি এৰি থৈ অহা মিঠাৰ দালি পলে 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 তোমাৰ মোৰে ধেমালি নৈৰে পাৰত কুহুৱাৰে আৰত
চকুতে চকু থৈ বহিছিলা কাষৰত হিয়াতে মৰমে দুলনি তুলিছিল আজিও পৰে মনে মোৰ আজি বিচাৰে লডালি এৰি থৈ অহা মিঠাৰ ডালি পলে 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 ঐ তোমাৰ মোৰে ধেমালি ধন্যবাদ আচলতে এই গানটো ময়ো খুব বেছি ভাল পাওঁ যিহেতু এই গানটোৰ লগত বহুত স্মৃতি জড়িত হৈ আছে মডাৰ্ণ গান প্ৰথম মই আৰম্ভ কৰিছিলোঁ মনে মোৰ আজিৰ পৰাই তেতিয়া যেতিয়া মই আপোনালোকলৈ গানটো এই গীতটি আগবঢ়াইছোঁ ঠিক তাতকৈ 4 বছৰমানৰ আগতে গীতটি কৰিছিলোঁ তেতিয়া তৰুণ আৰু মই ৰাতি 1-2 বজাত এই গীতটি মিউজিক কৰিছিলোঁ তো গতিকে ভাল লাগে নিতুল বৰা যোৱাবাৰ আহিছিলে আমাৰ লখিমপুৰৰ বগী নদীত ওকে আপোনাৰ লাইভ উপভোগ কৰিব নোৱাৰিলোঁ কামৰ সতেৰে মই কামৰ আচ্ছা শ্বিলং গৈছিলে ওকে ওকে নাং ৰিয়া ফুকন ৱাচিং সেলফি লাগে দাদা আপোনাৰ গান বহুত প্ৰায় ট্ৰেজেডি লুকাই থাকে কিয় আচ্ছা এইটো ডাঙৰ প্ৰশ্ন এটা নিত্যানন্দ কোঁৱৰ জয়সাগৰ বিহুত তুমিও আহিব লাগিব নিশ্চয় যাম আপোনালোকে মাতিলে প্ৰীতিৰেখা জীৱনত দুখ সুখ দুইটা বস্তুৱে লাগে এটি গীত আছে মোৰ মৰমৰ দাদা এজনৰ দুখ নহ'লে জীৱন নহয় বুলি বিচিত্ৰা বিকাশ দত্ত থেংক ইউ তোমালোক সকলোলৈ ধন্যবাদ তোমালোকৰ প্ৰয়াস মেগাজিনৰ পৰা লাইভ আহিবলৈ পায় আৰু তোমালোকে যে মোক তোমালোকৰ এই মেগাজিন অনলাইন মেগাজিনখনলৈ মোক আমন্ত্ৰণ কৰিলা গতিকে থেংকছ টু এভৰিৱান শুভাংগী দত্ত আপোনাৰ ভইচটো বহুত ধুনীয়া আপোনাৰ স্মাইলটো ধুনীয়া ধন্যবাদ শুভাংগী আপুনিজ থমেন্দ্ৰ হাজৰিকা থেংক ইউ ৰিয়া ফুকন ভাল লাগিল ধন্যবাদ বিতুপন ৱাচিং নিৰ্মল কুমাৰ ধন্যবাদ পাৰ্থপ্ৰতিম ৱাচিং থেংক ইউ থেংক ইউ পুলিন জোনাক নিশা শুনিব বিচাৰো পাৰ্থ জোনাক নিশা অকমান আগতে গাই গলো মধুৰ কণ্ঠ সদায় ভাল লগা ধন্যবাদ বেদান্ত ভাৰ্গৱ ওকে সেলফিটো বহুতে অনুৰোধ কৰি আছে মই কৈছো যে সেলফি এবাৰ অকমান বেলেগ ধৰণৰ গান এটা প্ৰথমবাৰৰ বাবে মই কৰিছো মই আচলতে এই আপোনালোকে কৈয়ে থাকে যে ট্ৰেজেডি সং কিয় ইমান কৈয়ে থাকে গতিকে অকমান এবাৰ নাচিব পৰা এটি গান আপোনালোকলৈ আগবঢ়ালো আশা কৰোঁ আপোনালোকে সকলোৱে গীতটি আদৰি লৈছে আৰু ভাল লাগিছে আপোনালোকে যে আদৰি লৈছে মোৰ নতুন প্ৰয়াস গতিকে মন্টু মনি আমি মন্টু মনি সুন্দর সুন্দর গান বলতে জানি
মনটো মনি লাগি মনটো মনি সুন্দর সুন্দর গান বলতে জানি মোর গানের পাগলা ছোড়া ছড়ি মোর সুরে নাচে বুড়া বুড়ি মোর গানের পাগলা ছোড়া ছড়ি মোর সুরে নাচে রে বুড়া বুড়ি थोड़ा चांस लेके थोड़ा डांस मार ले मेला के भीड़ में हरे टिंका शिकारे सेल्फी ले ले रे ले ले रे ले ले रे सेल्फी थोड़ा थोड़ा ले सेल्फी ले ले रे ले ले रे ले ले रे सेल्फी थोड़ा थोड़ा ले আৰু প্ৰথমবাৰৰ বাবে মই গানটোত নাচিছোঁ শচীনে বিৰাট ধুনীয়াকৈ নচুৱাইছে মোক আৰু পুনৰবাৰ কৈছোঁ গতিকে এই ভিডিঅ'টো আপোনালোকে সকলোৱে শ্বেয়াৰ কৰিব যাতে সকলো অসমবাসী ৰাইজে মোৰ সকলো অনুৰাগীয়ে শুনিবলৈ পায় ইমন মাইনা দাদা 26 নৱেম্বৰ বোকাখাত আহিব ওকে 26 নৱেম্বৰত মোৰ অনুষ্ঠান আছে বোকাখাতত সদৌ অসম ছাত্ৰ সন্থাৰ নিশ্চয় যাম নাং ৰিয়া ফুকন মোৰ কাৰণে জোনাক নিশা ভাল লগা গানটো জোনাক নিশা ভাল লগা গীতটি গালো প্রিয়া মোর প্রিয়া এবার ভাল পাও বলি প্রিয়া মোর প্রিয়া এবার ভাল পাও বলি নিজান নিখার নীলিমাকা চকুৱে চকুৱে কথা পতা আশাৰে ভৰা সেই ভাল পোৱা আজি আকৌ আধৰুৱা মন মুৰুৰি গুচি যায় পলকতে তোমাকে কাষে পাই প্ৰিয়া ও মোৰ প্ৰিয়া এবাৰ ভাল পাওঁ বুলি কোৱা প্ৰিয়া মোৰ প্ৰিয়া এবাৰ ভাল পাওঁ বুলি ফোন এটা আহি গৈছিলে যদি লাইভ চোৱা কোনোবাই ফোন কৰিছে তেতিয়াহ'লে ফোনটো নকৰিব থেংক ইউ সকলোকে ধন্যবাদ জনাইছোঁ প্ৰিয়ংকা গানটো এবাৰ গালে ভাল লাগিল হয় কোনটো গান প্ৰিয়ংকা ধন্যবাদ শেখৰ কাশ্যপ জয়ন্ত পাৰ্থ বৰা নিশ্চয় লগ পাম জান ভূঞা ধন্যবাদ তপন কুমাৰ জাপে টিম দিচাঙত ওকে জাপে টিম দিচাঙত গাম অনুস্মিতা গগৈ মন্টুদা বহুত বহুত ধন্যবাদ ধন্যবাদ তোমালোকেও যে মোৰ গানবিলাক সকলোৱে আদৰি লোৱা তাৰ বাবে ধন্যবাদ বুমনি ৱাটছিং কি খবৰ মণি বুবু বিদ্যুৎ শইকীয়া মোৰ বাবে ট্ৰেজেডি গাওক না বিদ্যুৎ ট্ৰেজেডি হৈছে নেকি ধন্যবাদ অৰ্ণৱ দাস শেখৰ কাশ্যপ ঋতুপন গগৈ ৱাটছিং আমিৰা খান ধন্যবাদ ধন্যবাদ অনুস্মিতা শুভাংগী দত্ত আপোনাক লগ পাই ভাল লাগিল আজি মোৰো ভাল লাগিল আপোনালোক সকলোকে পাই অসীমজ্যোতি বৰুৱা হিমানিল শইকীয়া কাৰণে এটা গান মোৰ ফালৰ ডেডিকেট আচ্ছা হিমানিলে জোনাক নিশাটো নিজে ডাইৰেকশ্যন কৰিছে গতিকে তাৰ কাৰণে গাই দিলোঁ
জাপেটিম চাঙত গাই আছো জীৱন মাধুৰী এওক স্মৃতি ধন্যবাদ just now watching thank you thanks to everyone আপোনালোকৰ ইমান ধুনীয়াকৈ মোক সাহস দিছে মৰম দিছে তাৰ কাৰণে মই সকলোৰে ওচৰত চিৰকৃতজ্ঞ সদায় টবি বৰা খঙিয়া ধন্যবাদ বহুবনি মই ঠিকে আছো ভালে আছো ওকে জাপেটিম নিচাঙত মই নাজানো মৰমে কলিজা খায় তুমি বুজিছা আৰু এই গানটো মিউজিক কৰিছিলে মোৰ মৰমৰ দাদা জুনজুনাক দা গতিকে জুনদাক ধন্যবাদ জনাইছো আৰু ভিডিঅ'টো কোৰিঅগ্ৰাফ কৰিছিলে অখিম গগৈ অখিম দা ইমান ধুনীয়া কনচেপ্টত এই গান গতিকে মই অখিম দাকো ধন্যবাদ জনাইছো আৰু আপোনালোকে এই গীতটি আদৰি লোৱাৰ বাবে অশেষ ধন্যবাদ আৰু ভাল লাগে যে জাপেটিম দিচাঙত এই গীতটি সকলো অসমৰ ৰাইজৰ মুখে মুখে গতিকে এজন মই নিজকে কি লিখিছো মই নাজানো গতিকে ভাল লাগে যে যি পাৰিছো সেইখিনি আপোনালোকে আদৰি লৈছে আৰু গানটো অকমান গুণগুণাই দিছো ও জাপে দিম দিচাঙ তোমাৰে বেজাৰ আশাবোৰ সপি দিম উজানৈ নদীৰ কোবাল ঘুটত জাপে দিম দিচাঙত তোমাৰে বেজাৰত আশাবোৰ সপি দিম উজানৈ নদীৰ কোবাল ঘুটত তুমি মোৰে বুকুৰে তেনে কথা নকবাচোন তুমি মন আকাশৰে জোন তোমাৰ সমান হ'বনো মোৰ কোন ঐ যা তোমাৰ বাদে আছেনো মোৰ কোন এপাহ ফুলেৰে মালা গাঁঠিব নোৱাৰি অকলশৰে জীৱন কটাব নোৱাৰি মই নাজানো মৰমে কলিজা খায় তুমি বুজিছানে ধন্যবাদ আৰু দেৱজিৎ বৰাকো মোৰ ফালৰ পৰা ধন্যবাদ যিহেতু এই গীতটিৰ লগত তেখেত ওতঃপ্ৰোতভাৱে জড়িত তেখেতৰ এটি গীত ইয়াৰ সন্নিৱিষ্ট হৈ আছে গতিকে ধন্যবাদ জনাইছো দেৱজিৎ দাকো অংকুজ্যোতি শইকীয়া লেখৰাজ দা ৱাচিং থেংক ইউ লেখৰাজ দা মই আপোনালোকক সকলোকে কৈছোৱে যে এইবাৰ সেলফি লেলেৰে যোনটো মোৰ গান এটা নতুন প্ৰয়াস লেখৰাজ দাৰ কাৰণে আপোনালোকৰ মাজলৈ গীতটি গৈ পালেগে আৰু এটা নতুন sorry everyone মোৰ MB টো শেষ হৈ গৈছিলে আচলতে আপোনালোকে জানে যে জিঅ 1 GB দিয়ে আৰু মই চিনেমা চাই দিওঁ
আজিও চিনেমা চাই দিলোঁ, গতিকে নেটৱৰ্ক জিবিটো কম হৈ আছিলে, গতিকে মই ৱাইফাই লৈ লৈছোঁ। বন্দিতা শইকীয়া ইমান ধুনীয়াকৈ গাইছে, ধন্যবাদ বন্দিতা শইকীয়া। স্মৃতি জুবিনদাৰ গান এটা গোৱা, শুনিব মন গৈছে। আচ্ছা, জুবিনদাৰ গান ময়ো ভাল পাওঁ, কিন্তু তেখেতৰ নিচিনাকৈ গাব নোৱাৰোঁ, চেষ্টা কৰিব পাৰোঁ। দিন জ্বলে ৰাতি জ্বলে, মন জ্বলে দেহ জ্বলে, কলিজা কপে মাথো তোমালে। মোৰ অন্যতম প্ৰিয় গীত আৰু মিছন চাইনা, অসমীয়া চিনেমা জগতত পুনৰবাৰ আকৌ চিনেমাক, আমাৰ অসমীয়া চিনেমাক জীয়াই তোলাৰ জুবিনদাৰ যি প্ৰচেষ্টা, গতিকে জুবিনদালে অলেখ অযুত ধন্যবাদ, আৰু অলেখ অযুতটো মৰম আছেই, শ্ৰদ্ধা আছেই। আৰু এটা কথা ঠিক, জুবিনদাৰ গান শুনিয়ে ডাঙৰ হ'লোঁ। সৰুৰ পৰা শুই উঠিয়ে জুবিনদাৰ গান শুনো। তেতিয়া আমাৰ ঘৰত এটা ৰেডিঅ' আছিলে, ৰেডিঅ'ত ফুল ফুলক ৰ'দৰে ফুল, সেই গীতটি জুবিনদাই গোৱা গীতটি বাজি থাকে। গতিকে জুবিনদাৰ গান শুনি শুনি গান গাবলৈ হেঁপাহ বাঢ়িলে। গতিকে আৰু জুবিনদাৰ নতুন যি প্ৰয়াস, আমি সদায় থাকিব লাগিব তেখেতৰ লগত, আৰু আছোঁ ডেফিনেটলি সদায়। দিন জ্বলে ৰাতি জ্বলে, মন জ্বলে দেহ জ্বলে, কলিজা কপে মাথো তোমালে। আজি কিয় মনে নাছে, আজি কিয় হিয়া কপে, চিনাকি চিনাকি লাগে তোমাকে। আজি কিয় মনে নাছে, আজি কিয় হিয়া কপে, চিনাকি চিনাকি লাগে তোমাকে। দিন জ্বলে ৰাতি জ্বলে, মন জ্বলে দেহ জ্বলে, কলিজা কপে মাথো তোমালে। থেংক ইউ। মই গাবলৈ চেষ্টা কৰিছোঁ আচলতে দেই, ভুল হৈছে, গতিকে ক্ষমা কৰিব সকলোৱে। চাও চুংলেফা ৰুচাও, ভাল লাগে বহুত গানটো, থেংক ইউ। লুনাশ্ৰী কি খবৰ? পংকজ দলিচ ৱাচিং, ধন্যবাদ। নাইচ সং। জোৰ কৰি কাৰোবাৰ পুলিনে অনুৰোধ কৰিছে, গাই দিম বাৰু। জয়ন্ত মুখাৰ্জী ৱাচিং, মীনাক্ষী কাশ্যপ ৱাচিং, প্ৰতিভা গায়নী ৱাচিং, ধন্যবাদ সীমাৰাণী, প্ৰতিভা থেংক ইউ। জিন্তু শইকীয়া ৱাইজ ৱাচিং, মোৰ ভাইটিয়ে চাই আছে আজি, বা ইয়াৰ একচুৱেলি টাইম নাথাকে, আজি কি বুলিবা চাইছে। অংকুৰজ্যোতি, ধন্যবাদ। দীপক দাস ৱাচিং, কি খবৰ ধুন? নাইচ ভইচ, ধন্যবাদ দীপক গগৈ। গাবলৈ চেষ্টা কৰিছোঁ আৰু চেষ্টা কৰি যাম সদায়, এতিয়াও শিকিবলৈ বহুত বাকী আছে মোৰ। দীপক দাস, মই শিকোৱাটো গাই দিয়ক। দীপক তই শিকোৱাটো গাব লাগিব ৰ। থেংক ইউ প্ৰতিভা। ঋতুৰাজ বৰা, ধুনীয়া লাগিছে, কিপ ইট আপ, থেংক ইউ। অনুজ্যোতি
পংকজ, বিদ্যুৎ শইকীয়া, তপন কুমাৰ, সকলোকে ধন্যবাদ জনাইছোঁ। ঋতুৰাজ বৰা, অংকুৰ জ্যোতি পুনৰবাৰ ধন্যবাদ, আলোক ৰঞ্জন ধন্যবাদ, মীনাক্ষী ধন্যবাদ, জিতেন্দ্ৰ বৰা ধন্যবাদ। মই সকলোৰে নামবিলাক এইটো কাৰণে লৈ দিছোঁ, মোৰ বন্ধুৱে কেতিয়াবা মেছেজ দিয়ে যে মোৰ নামটো নল'লে বুলি, গতিকে যিমান পাৰিছোঁ চেষ্টা কৰিছোঁ দেই। সোনা, কি খবৰ? মোৰ ভাল। দেৱৰাজ, কি খবৰ? ভাল দেৱৰাজ, ধন্যবাদ পংকজ। আচ্ছা, এবাৰ গগনাত নতুনকৈ এটি গীত মই কৰিছোঁ, আৰু যোনটো গীত মই জীৱনত প্ৰথমবাৰৰ বাবে লিখিছিলোঁ, সেই গীতটি জুবিন দাই প্ৰথম গাইছিলে। গতিকে মই এইটো কাৰণেই সদায় কৃতজ্ঞ যে এজন যিকোনো গান প্ৰথম যেতিয়া গান লিখিবলৈ আমি তেতিয়া নতুন আছিলোঁ, এতিয়াও চেষ্টা কৰি আছোঁ, কিন্তু প্ৰথম যেতিয়া লিখিছিলোঁ মোৰ সৌভাগ্য যে জীৱনত মই লিখা প্ৰথমটো গীতেই জুবিন দাই গাইছে, আৰু লগত গাইছিলে সুভাষণাই গাইছিলে। গতিকে ধন্যবাদ দুয়োগৰাকী শিল্পীলে। অকণমান গুণগুণাই দিছোঁ। এবাৰ আকৌ গীতটি মোৰ ভইচত আপোনালোকলৈ আগবঢ়াম বুলি আহিছোঁ। গৌৰাংগী ইজ ৱাচিং, থেংক ইউ। আৰু জানে মই প্ৰেমৰ গীত লিখি ভাল পাওঁ। জোৰ কৰি কাৰোবাৰ মৰম পাব নোৱাৰি, ধনেৰে সঁচা মৰম জুখিব যে নোৱাৰি, মৰমেৰে কোৱা হৃদয়ৰ নিজৰা, মনৰ মিলন হ'লেহে সঁচা মৰম পাবা, জানানে ঐ জান, মৰম হেনো ঈশ্বৰৰে দান, মৰম হেনো ঈশ্বৰৰে দান, ঐ জান, সঁচা মৰম পাবলৈ যেতা। ধন্যবাদ। সঁচা মৰম পাবলৈ টান, গতিকে সাৱধান মৰম দিওঁতে। কুকিল শইকীয়া ইজ ৱাচিং। জোনাক নিশা, আমাৰ হিৰোটো গালোঁ, জোনাক নিশা গালোঁ। চাও চুংলেমফা, আগলৈ আৰু ভাল লগা সুৰীয়া গীত আমালৈ নিশ্চয় আগবঢ়াম, চেষ্টা কৰিম সদায়। ৰাজীৱ ৰাজ, মোৰ ভাল। জাপেনী নিচানত গালোঁ প্ৰতিভা। দেৱৰাজ বৰা, ধুনীয়া গান এটা গাওক। অ'কে, আচ্ছা, সময়ো হৈছে, বেছি দীঘলীয়া নকৰোঁ। আচ্ছা, মই আপোনালোকৰ অনুৰোধবিলাক ৰাখি আছোঁ, কিন্তু মই ভাল লগা এটা গীত গাম আজি। যিহেতু মই হিন্দী খুব কম গাওঁ, নাগাওঁৱেই, আৰু শিকিহে আছোঁ। হিন্দী আচলতে প্ৰনাউন্সিয়েশ্যনবিলাকৰ কাৰণে নাগাওঁ, গাবলৈ ভয় কৰোঁ, কিন্তু এতিয়া গাবলৈ আস্তে আস্তে চেষ্টা কৰিছোঁ। এটি গীত গুণগুণাই দিম, আশা কৰোঁ আপোনালোকে ভাল পাব, আৰু আপোনালোকে সকলোৱে ভাল পায় সেই গীতটি। हीरे मोती मैं ना चाहूं, मैं तो चाहूं संगम तेरा, मैं तो तेरी सैया, तू है सैया, सैया, तू जो छू ले प्यार से, आराम से मर जाऊं,
आजा चंदा बाहों में तुझ में ही गुम हो जाऊं मैं तेरे नाम में खो जाऊं सैया सैया मेरे दिन खुशी से झूमी गाए रातें पल पल मुझे डुबाए जाते जाते तुझे जीत जीत हारूं ए प्राण प्राण भरूं हाय से मैं निहारूं तेरी आरती उतारूं तेरे नाम से जुड़े सारे नाते सैया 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 हीरे मोती मैं ना चाहूं मैं तो चाहूं संगम तेरा मैं ना जानूं तू ही जाने मैं तो तेरी तू है मेरा मैं तो तेरी तू है मेरा ধন্যবাদ যদি কিবা ভুল হৈছে সকলোৱে শুধৰাই ল'ব দেই মই জাষ্ট গাবলৈ চেষ্টা কৰিছোঁ আমাৰ সকলোৱে শ্ৰদ্ধাৰ কৈলাশ খেৰৰ এই গীতটি ধন্যবাদ জনাইছোঁ সকলোকে পুনৰবাৰ ঋতুৰাজ বৰা মাজে মাজে আপুনি আমাৰ মাজলৈ এনেদৰে আহি থাকিব নিশ্চয় ঋতুৰাজ নিশ্চয় আহি থাকিম শ্ৰীদ্ৰৱ পিকু হেণ্ডছম ব্ৰাদাৰ থেংক ইউ কৃষ্ণচূড়া গানটো এবাৰ গাই দিয়ক ঠিক আছে কংকন শৰ্মা ইজ ৱাচিং ফাগুনী পচোৱা নবলিবি ফাগুনী পচোৱা নবলিবি গৰাকীয়ে অনুৰোধ কৰিছে এই গীতটি এতিয়ালৈকে ওলোৱা নাই সেই গীতটি মই কৰি আছোঁ তৰুণ তন্ময়ে মিউজিক কৰিছে ঠিক আছে নতুন গীত এটি মই গুণগুণাই দিছোঁ বাৰু ফাগুনী পচোৱা নবলিবি ভঙা সপোন উৰা ধুমা ভাঙিবি সেমেকা দুচকুতে মাথো বাকী আছে কাৰোবাৰ এখনি ছবি মৰহা আশাবোৰে আজি আমনি কৰে পাৰে হয় ৰাতি উজাগৰি ফাগুনী পচোৱা নবলিবি ভঙা সপোন আৰু নাভাঙিবি আপোনালোকলৈ আগবঢ়াম কৃষ্ণচূড়াৰ আৰু নতুন নতুন গীত হৈ আছে এই গীতটি মই কথা সুৰ মই নিজে কৰিছোঁ আৰু মিউজিক কৰিছে মোৰ বন্ধু তৰুণ তন্ময় গতিকে আপোনালোকে শুনিবলৈ পাব ভিতালী গগৈ খাই বুলিলোঁ মনটো দা ভিতালী ভণ্টি থেংক ইউ ঠিক আছে ধন্যবাদ সকলোকে সময়ো হৈছে গতিকে পুনৰবাৰ আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আৰু প্ৰয়াস মেগাজিন আপোনালোকে সকলোৱে পঢ়িব অনলাইন মেগাজিন গতিকে মই আশা কৰোঁ প্ৰয়াস মেগাজিনৰ লগত জড়িত সকলোৱে আৰু ভাল ভাল কাম কৰি যাওক ধুনীয়া ধুনীয়া
কবিতা গল্প প্ৰকাশ কৰক আৰু আপোনালোকেও যদি ইচ্ছা কৰে তেখেতলোকৰ লগত যোগাযোগ কৰিবৰ বাবে তেখেতলোকৰ মেগাজিনত আপোনালোকৰ গল্প আপোনালোকৰ কবিতা নিশ্চয় আপোনালোকে দিব পাৰে তেখেতলোকৰ লগত যোগাযোগ কৰিব পাৰে ধন্যবাদ গৰাংগী পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছোঁ গান গাই থাকিলে আৰু আপোনালোকৰ মৰম পাই থাকিলে আপোনালোকৰ কমেণ্টছবিলাক পাই থাকিলে কেতিয়াও যাবলৈ মন নাযায় গতিকে কিন্তু উপায় নাই যাব লাগিব ধন্যবাদ জনাইছোঁ সকলোকে পুনৰবাৰ আকৌ কেতিয়াবা লগ পাম ধন্যবাদ শুভৰাত্ৰি